মানে ঔষধ নিব আহিছিল। তাৰপিছত দেখিছোঁ পুলিচে ৰাস্তাত ৰখি পেলাই এজনক মাৰি আছিলে। তাৰপিছত মই ৰখিলোঁ, এনেকৈ ৰখাও নাই, মই বাইকেৰে আহি আছিলোঁ। আহি পেলাই ঘূৰি চাওঁতে এজনে আহি পেলাই মোক বহুত লেতেৰা মা ভনী গালি দি পেলাই মোক কৈছে জাগে আপ। মই ক'লোঁ যে এনেকুৱা কিয় ব্যৱহাৰ কৰিছে বুলি কওঁতে চ' মোক বাইকৰ পৰা টানি পেলাই মোক মাৰিছে তাৰপিছত মই ধৰি লাঠিডালত ধৰি লোৱাৰ কাৰণে মোক ভৰিত গুলিয়াই দিছে। গুলিয়াই দি মাটিত পেলাই আকৌ গুচি আহিছে, লাত মাৰিছে বিনা দুখত। আৰু লগত মোৰ গাড়ীৰ পৰা মদৰ বটল কেইটামান উলিয়াই মোক গাৰ ওচৰত পেলাই দিছে। পেলাই পেলাই কৈছে যে মই মদ নিব আহিছোঁ। সিহঁতৰ নিজৰ গাড়ীৰ পৰা, পুলিচৰ গাড়ীৰ পৰা উলিয়াই পেলাই মোক মোক ভাঙিছে, মোক গাৰ ওচৰত থৈছে আৰু মোক পকেটৰ পৰা উলিওৱাৰ নিচিনা কৰিছে। এইবিলাক কৰিছে পেলাই আকৌ ঘূৰি আহিছে। মাৰ কাৰণে ঔষধ নিব আহিছিলোঁ। তাৰপিছত দেখিছোঁ পুলিচে ৰাস্তাত ৰখি পেলাই এজনক মাৰি আছিলে। তাৰপিছত মই ৰখিলোঁ, এনেকৈ ৰখাও নাই, মই বাইকেৰে আহি আছিলোঁ। আহি পেলাই ঘূৰি চাওঁতে এজনে আহি পেলাই মোক বহুত লেতেৰা মা ভনী গালি দি পেলাই মোক কৈছে জাগে আপ। মই ক'লোঁ যে এনেকুৱা কিয় ব্যৱহাৰ কৰিছে বুলি কওঁতে চ' মোক বাইকৰ পৰা টানি পেলাই মোক মাৰিছে তাৰপিছত মই ধৰি লাঠিডালত ধৰি লোৱাৰ কাৰণে মোক ভৰিত গুলিয়াই দিছে। গুলিয়াই দি মাটিত পেলাই আকৌ গুচি আহিছে, লাত মাৰিছে বিনা দুখত। আৰু লগত মোৰ গাড়ীৰ পৰা মদৰ বটল কেইটামান উলিয়াই মোক গাৰ ওচৰত পেলাই দিছে। পেলাই পেলাই কৈছে যে মই মদ নিব আহিছোঁ। সিহঁতৰ নিজৰ গাড়ীৰ পৰা, পুলিচৰ গাড়ীৰ পৰা উলিয়াই পেলাই মোক মোক ভাঙিছে, মোক গাৰ ওচৰত থৈছে আৰু মোক পকেটৰ পৰা উলিওৱাৰ নিচিনা কৰিছে। এইবিলাক কৰিছে পেলাই আকৌ ঘূৰি আহিছে।